পৃথিবীৰ বিভিন্ন ঠাইত এতিয়া বিমানবোৰ উৰিব পৰা নাই বিমান যদিও উৰিছে বিমানৰ সময়সূচীত ব্যাপক প্ৰভাৱ পৰিছে হাল হলনি বহু ঘটিছে বিমান যাত্ৰাত বহুখিনি প্ৰভাৱ পৰিছে আৰু আমেৰিকা কিয়া বিশেষকৈ এটা একেবাৰে সাধাৰণ ঘটনাত পৰিণত হৈছে কাৰণটোনো কি কাৰণটো শুনিলে ভয় খাব আপুনি উদ্বিগ্ন হৈ পৰিব আপুনি বিমান এনেকুৱা অৱস্থা হৈছে বিমান চলাচলৰ ক্ষেত্ৰত যে কেতিয়াবা হয়তো বেগেজ কমকৈ চলিবলগীয়া হৈছে কেতিয়াবা হয়তো বিমানৰ সময় সলনি কৰিবলগীয়া হৈছে কেতিয়াবা হয়তো দিনত বিমানবোৰ উৰিব পৰা নাই দিন হোৱাৰ পূৰ্বে উৰিছে বা সূৰ্য অস্ত হোৱাৰ পিছত বিমানৰ উৰণৰ সময় নিৰ্ধাৰণ কৰা হৈছে বা কেতিয়াবা আনকি পেছেঞ্জাৰ কমকৈ লৈও এই বিমানবোৰ চলাচল কৰিছে আৰু এতিয়া আহিছোঁ মূল কাৰণটোলৈ কাৰণ হৈছে যে বৰ্তমানৰ এইখিনি সময় মানৱ সভ্যতা আৰম্ভ হোৱাৰ পৰাই আটাইতকৈ গৰম সময় আমি কৈছোঁ তাপমাত্ৰাৰ কথা বৰ্তমানৰ জুলাই মাহটো পৃথিৱীত এতিয়ালৈকে আটাইতকৈ হটেষ্ট জুলাই বুলি অভিহিত কৰিছে বিশেষজ্ঞই অভিহিত কৰিছে গৱেষকসকলে হয় বিগত 12,000 বছৰৰ ভিতৰত এই যিটো জুলাই মাহ বা এইখিনি যিখিনি সময় ইয়াৰ আটাইতকৈ বেছি তাপমাত্ৰাৰ সময় পাৰাস্তম্ভ কেৱল উঠিছে আৰু পৃথিৱীৰ এয়া কেৱল ভাৰত বুলিয়েই নহয় বিশেষকৈ আমেৰিকা আৰু বিশেষকৈ ইউৰোপ লগতে এছিয়া আৰু বিভিন্ন ঠাই চীন আদি সকলোতে এতিয়া প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহ কোনেও কল্পনা কৰিব নোৱাৰা এটা গৰম হৈছে বিশেষকৈ ইউৰোপত এইকেইটা দিনত আপুনি যদি খবৰ ৰাখি আছে ইউৰোপৰ বা আপুনি যদি ছ'চিয়েল মিডিয়াতো এই খবৰ পাইছে ইউৰোপৰ বিভিন্ন দেশত এতিয়া কল্পনা কৰিব নোৱাৰা তাপমাত্ৰা পাৰাস্তম্ভ উঠিছে তাপমাত্ৰা দেখা গৈছে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহ প্ৰত্যেকটো দিশতে মানুহৰ ক'ৰবাত নহয় ক'ৰবাত প্ৰভাৱ পৰিছে সেয়া কৰ্মস্থলীতেই হওক বা সেয়া কৃষি উৎপাদনতেই হওক বা সেয়া সাধাৰণ ডে টু ডে এক্টিভিটিজতেই হওক আমেৰিকা ইউৰোপত এতিয়া ক'বলৈ গ'লে হাহাকাৰ বিশেষকৈ এই প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ পৰিপ্ৰেক্ষিতত ৰাষ্ট্ৰসংঘৰ ছেক্ৰেটাৰী জেনেৰেল এণ্টনিঅ' গুটেৰেছে তেওঁ কৈছে যে বৰ্তমান এইখিনি সময়ত যি আমি গ্ল'বেল ৱাৰ্মিং বুলি কওঁ সেই গ্ল'বেল ৱাৰ্মিং হৈ থকা নাই গ্ল'বেল বইলিঙৰ এটা পইণ্টলৈকে আহিছে অৰ্থাৎ আমি যি সততে আমাৰ মুখত উচ্চাৰণ হয় গৰম পৰিলে আমি গোলকীয় উষ্ণতাৰ কথা কওঁ সেই উষ্ণতা নহয় এতিয়া যেন উষ্ণতাৰ পৰিৱৰ্তে উতলিবলৈ আৰম্ভ কৰিছে আৰু হয়ো এই কথাষাৰি সঁচাকৈ ভয়ানক নহয় জানো এতিয়া আহিছোঁ আৰম্ভণিৰ কথাখিনিলৈকে যে বিমান কিয় উৰিব পৰা নাই বিমান আচলতে লগতে কৈ থওঁ যে বহু কোম্পানীয়ে এতিয়া আমেৰিকাত বিশেষকৈ লাইটাৰ বিমান ব্যৱহাৰ কৰিবলগীয়া হৈছে আৰু কাৰণটো এয়া যে বিমান এখন যেতিয়া টেক অফ কৰে এটা নিৰ্দিষ্ট লিফ্ট এটাৰ প্ৰয়োজন হয় যেতিয়া টেক অফৰ সময়ত আৰু বিশেষকৈ এই লিফ্ট আচলতে প্ৰভাৱিত হয় আশে পাশে থকা বতাহৰ ঘনত্বৰ ওপৰত আৰু যেতিয়া ঘনত্ব কম থাকে কিয়নো এতিয়া যথেষ্ট গ্ৰীষ্ম প্ৰবাহ ঘনত্ব কম হৈ পৰিছে ৰানৱেৰ বা বিমান এয়াৰপৰ্টত আৰু তেনে পৰিপ্ৰেক্ষিতত যেতিয়া বিমানখন উৰে সেই প্ৰয়োজনীয় লিফ্ট নাপায় আৰু তাৰ পৰিপ্ৰেক্ষিতত বিমানবোৰে উৰিব পৰা নাই বা ব্যাপক সমস্যাৰ সন্মুখীন হৈছে আৰু সেইবাবে মই কৈছোঁ ইতিমধ্যে যে লাইটাৰ এয়াৰক্ৰাফ্ট বহু কোম্পানীয়ে ব্যৱহাৰ কৰিছে আৰু বহু কোম্পানীয়ে আচলতে গৰমৰ এইছোৱা দিনৰ সময়ছোৱা এৰাই চলিবলৈ বাধ্য হৈছে দুই ধৰণে বিমানবোৰক প্ৰভাৱিত কৰিছে বা বিমানৰ উৰণক টেক অফক প্ৰভাৱিত কৰিছে এই গ্ৰীষ্ম প্ৰবাহে প্ৰথমে যিহেতু পাৰফৰ্মেঞ্চৰ ইঞ্জিনৰ পাৰফৰ্মেঞ্চৰ ওপৰত তাত প্ৰভাৱ পৰিছে পাৰফৰ্মেঞ্চ হ্ৰাস হোৱাৰ এটা সম্ভাৱনা থাকে তাত ৰিস্ক থাকি যায় আৰু দ্বিতীয় কথাটো এয়া যে বিমানৰ টেক অফৰ সময়ত বিমানৰ ডেউকা দুখনক উইংছক এটা লিফ্টৰ প্ৰয়োজন হয় যি এই বতাহৰ কম ঘনত্বই আচলতে সেই প্ৰয়োজনীয় লিফ্টটো দিব পৰা নাই আচলতে মানুহক প্ৰত্যেকটো দিশতে এই প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহে বা এই যি টেম্পাৰেচাৰৰ ৰাইজ এই যি তাপমাত্ৰা বাঢ়িছে বিষয়টোৱে বা এই গোলকীয় উষ্ণতাই প্ৰভাৱিত কৰিছে বৰ্তমানৰ জুলাই মাহটো পুনৰ কৈছোঁ যে যোৱা 12,000 বছৰৰ ভিতৰত আটাইতকৈ যি হটেষ্ট জুলাই বুলি কোৱা হৈছে আটাইতকৈ উষ্ণতাৰ ক্ষেত্ৰত তাপমাত্ৰা আটাইতকৈ বেছি এই বৰ্তমানৰ জুলাই মাহটোত আছে প্ৰত্যেক দিনে যি গৱেষকসকলে বা যিসকলে গৱেষণা কৰি আছে এই বিষয়টো তেওঁলোকে প্ৰত্যেকটো দিন জুলাই মাহৰ তেওঁলোকে হিচাপ কৰিছে আৰু প্ৰত্যেকটো দিনেই যেন ক'ৰবাত নহয় ক'ৰবাত উষ্ণতাৰ ক্ষেত্ৰত গৰমৰ ক্ষেত্ৰত তাপমাত্ৰাৰ ক্ষেত্ৰত আচলতে অভিলেখ এটা গঢ়িছে পূৰ্বৰ অভিলেখ ভংগ কৰিছে ৱৰ্ল্ড মেট্ৰলজিকেল অৰ্গেনাইজেশ্যন আৰু কপাৰনিকাছ ক্লাইমেট চেঞ্জ ছাৰ্ভিছ ইয়াৰে গৱেষকসকলে তেওঁলোকে এইখিনি তথ্য পাতি যুগুত কৰি তেওঁলোকে দাবী কৰিছে যে বৰ্তমান জুলাইৰ যি ধৰণৰ এটা পৰিৱেশ সেয়া কিন্তু সঁচাকৈয়ে চিন্তনীয় আৰু ইতিমধ্যে UNৰ ছেক্ৰেটাৰী জেনেৰেলে তেওঁ কৈছে যে বইলিং হৈ পৰিছে গ্ল'বেল ৱাৰ্মিং হৈ থকা নাই গ্ল'বেল বইলিং হৈছেগৈ আৰু হয়ো আপুনি কল্পনা কৰি চাওকচোন আপোনাক মোৰ আমাৰ জীৱনতে কি ধৰণে ক্লাইমেট চেঞ্জে জলবায়ু পৰিৱৰ্তনে প্ৰভাৱিত কৰিছে গোলকীয় উষ্ণতাই প্ৰভাৱিত কৰিছে আচলতে যিমানেই নীতি
নির্ধারণ করা নহক কিয়, কিন্তু এটা ক্লাইমেট চেঞ্জ যে আর মুখর কথা হয়ে থাকা নাই, ইয়া আপনি সাধারণভাবে চাকসন বিগত কেটামান দিনলকে উভতি যা কেন ধরনের উত্তর ভারতের পরিস্থিতির সঙ্গে মোকাবিলা করবলিয়া হয়েছিল, পাহাড়েরপরা পানি নামিছে, ঢল নামিছে আর কল্পনা করব একটা অবস্থা, দিল্লি ডুবিছে, হিমাচল প্রদেশত প্রকৃতির রুদ্র রূপ, আর কেবল ভারতেই নহয় চীনেরও বিভিন্ন ঠাইত, বেজিংকে আদি করে বিভিন্ন ঠাইত আসলে প্রচণ্ড গ্রীষ্ম প্রবাহর পরিপ্রেক্ষিত বিভিন্ন ইন্ডাস্ট্রি বিভিন্ন ক্ষেত্র প্রভাবিত হয়েছে। আর যদি আমি কম বিশেষ বনজুইর কথা, ওয়াইল্ড ফায়ারর কথা, বনজুইও বিভিন্ন ঠাইত যথেষ্ট ক্ষয়ক্ষতি করেছে, আমেরিকার বিভিন্ন ঠাইত সেয়া দেখা গেছে, আর পৃথিবীর বিভিন্ন ঠাইতে বনজুয়ে হোক বা বিশেষকে গ্লেশিয়ার সমূহ গলিছে, এন্টার্কটিকার বরফ গলিছে, সমান্তরালক আপনি কথাই ভাবকচোন, আগতে আমার বরষুণবর কেন হয়েছিল আর এটা বরষুণখিন আমার কি হারত হয়, কেতিয়াবা যদি কম বরষুণ হয়েছে কেতিয়াবা চারিদিনতে ইমান বরষুণ দিছে যে গোটেখন পানি পানি হয়ে গেছে, অর্থাৎ লাহে লাহে যে এই প্রভাবটো এটা ভয়ানক রূপ ধারণ করেছে আর সম্ভবত আমি হিসাব নিকাশ করাতক আগতেই এই পরিস্থিতি আহি পড়েছে, আগতীয়াক আসলে এই প্রভাবব আমি সচাকই দেখবলে আরম্ভ করেছো চারিফালে, এটা উদ্বিগ্নতার সচাকই বিষয় বিভিন্ন ক্ষেত্র প্রভাবিত করেছে, এটা মূল কথাটা হয়েছে ইয়ারে সুতরাং আমি যুঁজ দিও কেন, ইউএনেরপরা ইউএনের সেক্রেটারি জেনারেলে ইতিমধ্যে সকলকে সতর্ক করেছে, পৃথিবীর প্রত্যেক দেশকে সতর্ক করেছে যে এআই ব্যবস্থা লওয়ার সময় ব্যবস্থা লবই লাগবে, আর হয়ও বিজ্ঞানী মহলেও সেটা কথাকে কয়ে আছে যে এটাই যদি আমি ব্যবস্থা নলও অদূর ভবিষ্যতে কিন্তু আমার বিপদ আহি আছে।